বন্ধুসকল, ৰাজ্যত পুনৰ সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। খোলখালী হাতত প্ৰাণ গ'ল বায়েক আৰু ভিনীহিয়েকৰ। কুৰকোঠাৰ আক্ৰমণত মৃত্যু হ'ল দুজনকৈ লোকৰ। মৃত লোক দুজনৰ নাম হৈছে শুক্ৰা মুৰা আৰু সুনমতী মুৰা। খোলখালী বলোৰাম ভূঞাৰ বিৰুদ্ধে হত্যাৰ অভিযোগ। এই জঘন্য ঘটনাটো সংঘটিত হৈছে ডিব্ৰুগড়ৰ মোহনবাৰী চাহ বাগিচাত। এইটো মিৰফৰা গাঁৱৰ অধিকৃত মানে মনোহৰি 11 নম্বৰ লাইন হয়। লাইনতে বলোৰাম বোলা এজন ব্যক্তি আছে। সেই ব্যক্তিয়ে তেখেতৰ নিজৰে বায়েক আৰু ভিনীহিয়েকক যোৱা নিশা আমি খবৰ পোৱা মতে যোৱা নিশাই হত্যা কৰিছে। হত্যা কৰি এতিয়া আৰক্ষী প্ৰশাসন আহিছে, এইটো তদন্ত কৰিছে আৰু তেখেতক এজনক পুলিচে ৰিমাণ্ডত লৈছে। আমি জনামতে ইমানখিনি আমি জানো আৰু প্ৰবধমত আমি বিশেষ থাকিলে আমি জনাম। কালি মানে মামাই কিবা কৰিছে নিচিনা লাগি আছে, মানে সি মানে পগলা মানে এনেই কৰি থাকে, সি নাটক দেখাই থাকে। আইতাকো তেনেকৈ মাৰিছিলে, মানে বেমাৰ হৈ আছিলে। তো মা আৰু ভনী দোকান গ'ল, পগলাটো আছিলে, আহি কিনে চাইছিল আহি আইতা জানো আগতে কিহেৰে মাৰিছিলে, সেই কোৰচোৰে মাৰিছিলে কিজানি। মানে মা কৈছিলে কি তোৰ মামা বোলে কোৰচোৰ লৈ ৰাতি ওলাই থাকে কোঠা চোঠা, এনেকৈ কৈছিলে। মোৰ মা দেউতা হয় আৰু বলোৰাম পগলাটো মামা হয়, থানাই লৈ গৈছিল, তেখেতে কথা পাতিছিলে ল'লে বুলি কৈছিলে পুলিচ। কি নাম মামাহঁতৰ নাম, মামাৰ নাম কি নাম আছিলে? বলোৰাম। আৰু মা দেউতাৰ নাম কি? শুক্ৰা আৰু